Good afternoon, everyone. Good afternoon. Welcome to Only Competition. আহি গৈছো আমি vocabulary sectionত so আমাৰ যেটো ৰাতিপুৱাৰ section থাকে সেই sectionটোত আমি grammar, reading comprehension, clause test এনে ধৰণৰ topics বিলাক লৈ আহো আৰু লগতে আমাৰ যেটো second session থাকে মানে এটো দুপৰীয়া session তাত generally আমি focus কৰো vocabulary ৰ ওপৰত যেটো আপুনি জানে যিমানো exam থাকে যত আপোনাৰ ইংলিশৰ পেপাৰ থাকিব তাত আপোনাৰ 50 বা 60-40 conversationত কি কয় গোটে এক্সামটো ডিভাইডেড থাকে 50% আপোনাৰ গ্ৰামাৰ থাকিব 50% আপোনাৰ vocabulary থাকিব বা 60% vocabulary থাকিব 40% আপোনাৰ গ্ৰামাৰৰ থাকিব সো therefore আমি দুইটাতে সমানভাৱে পঢ়িব লাগিব দুইটাতে সমানভাৱে ফোকাস দিব লাগিব with that particular state of mind we will be starting this session like কৰি দিয়া যিসকল ষ্টুডেন্ট আহিছে শেয়াৰ কৰা সাবস্ক্ৰাইব কৰা let's start with the session ঠিক আছে সো আমাৰ প্ৰথম কোৱেশ্চনটো হ'বলৈ গৈ আছে this one the young heir was expected to dash his father's vast estate to his siblings equally. Now, ইয়াত কি লেখা আছে? So, যত আপুনি চাবলৈ যায় ইয়াত লেখা আছে the young heir was expected to dash his father's vast estate to his siblings equally. Young heir মানে ফাদাৰে যাৰ নামত গোটেইখিনি প্ৰপাৰ্টি দি গৈছে তাৰ পৰা এক্সপেক্টেড আছিলে যে গোটেইখিনি প্ৰপাৰ্টিটো হি বাকি কিটা তাৰ ভাগ বইনাক যে আছে যিমান তাৰ ব্ৰাদাৰ সিস্টাৰ আছে সিহঁতৰ মাজত ইকুৱেলি ডিভাইড কৰা হ'ব সো is expected to dash is a division মানে আপোনাৰ প্ৰপাৰ্টি যেটো লিখিত হৈ গৈছে সেই প্ৰপাৰ্টিটো যে আপুনি ডিভাইড কৰিব এটোক আমি ইংলিশত কি বুলি কওঁ beseech bestow bequeath নে bereave কি হ'ব লাগে আনসাৰ সো এটো নতুন শব্দ আপোনাৰ কাৰণে মোৰ কমপ্লিট পঢ়া ভাই ওকে সো ইয়াৰ আনসাৰ হ'ব আপোনাৰ অপশন সি bequeath ঠিক আছে না বাকি কিটা শব্দৰ এবাৰ মিনিংটো বুজি ল bequeath means to leave property to someone by a will আপুনি গম পায় না will কি হয় will আপোনাৰ মানে লিগেল কাগজত লিখি থৈ যায় যে এইখিনি প্ৰপাৰ্টি এজন মানুহে পাব সেইখিনি প্ৰপাৰ্টি এজন মানুহে পাব whatever সেই যে কাগজটো থাকে তাক will বুলি কোৱা হয় bestow মানে হয় গিফট দিয়া ঠিক আছে কাৰোবাক যদি কোনোবাই কিবা এটা গিফট দিছে হেতুক আমি bestow কৰা বুলি কওঁ ঠিক আছে তো গিভিং দা গিফট হে যে আপোনাৰ ট্ৰানজাকশনটো হৈছে সেই ট্ৰানজাকশনটোক bestow কৰা বুলি কোৱা হয় beseech মানে হয় টু বেগ আপুনি কাৰোবাৰ পাৰে যদি খুজিছে সো সেই খুজাক আমি beseech বুলি কওঁ আৰু bereave means to deprived of a loved one ঠিক আছে যেনে bereaved আমি কেটা হৈছিল এই জুবিনদাৰ এক্সাম্পলটো আমি ল'ব পাৰো then we were bereaved এটা loved one আমাৰ কাখৰ পৰা গুচি গৈছে তাক আমি bereaved বুলি কওঁ ঠিক আছে moving on to the next question the soldiers continued to dash the fortress for 3 weeks without success আপুনি যদি এটো পঢ়িছে আমাৰ ইন্ডিয়ান হিষ্ট্ৰীয়ে পঢ়িছে যেটা ইন্ডো ফ্ৰেঞ্চ এংলো ফ্ৰেঞ্চ ওয়াৰ হৈছিল তেতিয়া এনে ধৰণৰ এটা কথা হৈছিল যে ফৰ্টৰ বাহিৰত ব্ৰিটিছ সোলজাৰ্ছ গোটা ৰখি আছে ষ্টিল ফৰ্টটো হে কৰিব পৰা নাই জিকিব পৰা নাই ৰাইট সো এতে আমি কোনটো শব্দ ইউজ কৰিম যে সোলজাৰ্ছ কন্টিনিউড টু dash the fortress for 3 weeks মানে 3 week ধৰি হিয়তে ট্ৰাই কৰি আছে কিন্তু জিকিব পৰা নাই সো কি আনসাৰ হ'ব লাগে ইয়াত স্যার আপোনাক কোৱা নাই ওকে সো কারেক্ট আনসার কি হ'ব লাগে besiege মানে হয় টু সারাউন্ড এন্ড অ্যাটাক আ প্লেস ঠিক আছে বিসিজ কৰা মানে হয় যদি এটা জায়গাত আপুনি ঘেৰাও কৰি লয় ঘেৰাও কৰি সেই জায়গাটোৰ ওপৰত অ্যাটাক কৰি থাকে তাক আমি বিসিজ কৰা বুলি কওঁ সিজ কৰা যে কয় সিজৰ পৰা শব্দ আহিছে আপোনাৰ বিসিজ বিসমাৰ্ক মানে হয় টু ড্যামেজ ৰেপুটেশন ঠিক আছে ড্যামেজ ৰেপুটেশন আপোনাৰ খুব ভাল আপুনি জনজাত সবে আপোনাক গম পায় কিন্তু আপুনি কিবা এনে ধৰণৰ কাম কৰি দিলে বা আপোনাৰ নামৰ এনে ধৰণৰ কন্ট্ৰোভাৰ্সি ওলাই গলে যিটোৰ কাৰণে আপোনাৰ নামটো মানে অলপমান কয় নহয় যে বোকাত পৰি গল সো that we can say as besmirk beseech আমি অলৰেডি পঢ়িছো be little মানে সৰু কৰা ঠিক আছে means to make someone feel unimportant মানে আপুনি এনে ধৰণৰ কমেন্ট মাৰি দিয়ে তই জানিবি দে হৈছে তই এইখিনিয়ে পঢ়া নাই তই 10th ক্লাছলৈ পঢ়িছা তই ক'ৰ পৰা জানিবি পাইথন কেনেকে চলে সো এই যে আপুনি তেখেতৰ নলেজটো তেখেতৰ টেলেন্টটো নজনাকে আপুনি যে এই কমেন্টটো মাৰি দিলে এই কমেন্টটো বা এই সার্কেস্টিক কমেন্টটো মাৰি দিলে যিটোৰ পাৰে সেই মানুহজনে যাৰ ওপৰত আপুনি কমেন্টটো মাৰিছে সেই মানুহজনে নিজকে সৰু হে পায়
হৰু বুলি দেখি পালে সো হেতুকে আমি কি বুলি ক belittle কৰা বুলি ঠিক আছে moving on to the next question the villain tried to dash the hero's reputation with false accusation কি হ'ব লাগে আনসার এই মাত্ৰ মই কৈছিলো নহয় কাৰোবাৰ যদি আপুনি ৰেপুটেশনটো ড্যামেজ কৰিব খুজিছে কাৰোবাৰ যদি ৰেপুটেশন আপুনি ড্যামেজ কৰিব খুজিছে তেন্তে আমি কোনটো শব্দ ইউজ কৰিব লাগিব yes the correct answer is বিস্ময় ইয়াৰ ভিতৰত বিষ্ট শব্দটোৰ মিনিংটো অলৰেডি মই কৈ দিছো বিষ্ট মানে কি হয় টু গিভ গিফট ঠিক আছে কাৰোবাক আপুনি যদি গিফট দিবলৈ গৈ আছে বা গিফট দিছে হেতু একশনক আমি বিষ্ট কৰা বুলি কওঁ বলষ্টাৰ আৰু ব্ৰচটো আপোনালোকে শুনিছে চাগে bolster to চাই লওক bolster মানে হয় to support ঠিক আছে bolster means to support broach মানে হয় raise a sensitive topic broach মানে হয় এটা sensitive topic আমি উলাই দিয়া ফৰ এক্সাম্পল এটা ইলেকশন যেটা হৈ আছিল আৰু মামাই নিজৰ এই দি আছিল স্পিচ দি আছিল সেই স্পিচৰ মাজত যদি আপুনি কৈ দিলে হয় যে গুৱাহাটী ৰিং ৰোডৰ কাৰণে যে আপুনি দীপৰ বিলৰ এই কি কয় দীপৰ বিলৰ এনে ধৰণৰ কাম কৰি আছে which is depriving right environmentally degrade damage কৰি আছে তেন্তে আপুনি কি আনসাৰ দিব খুজিছে সো এটা সেনসিটিভ ইস্যু যদি আপুনি উলাই আনে হেতুক আমি কি বুলি কওঁ ব্ৰোচ কৰা বুলি কওঁ ঠিক আছে ব্ৰোচ moving on to the next question the knight decided to knight মানে KNIGST knight to ঠিক আছে এ কি কয় ব্রিটিশ নাইটস বিলাক যে থাকে so the knight decided to dash his sword in front of the king as a sign of loyalty হয় নহয় যে এই ৰাজাৰ আধীনটো মই মানি লৈছো ঠিক আছে যেটা আপুনি কাৰোবাৰ আধীন মানি লয় তেতিয়া কি কৰে শৰ্টটো তলত ধুই দিয়ে আৰু যদি আপুনি ৰাজাক ইমপ্ৰেছ কৰিব খুজিছে যে মোৰ এই কি কয় শৰ্টটো চোৱা মোৰ এই তলৱাৰখন চোৱা কি ধাৰদাৰ আছে যোনেও মোৰ সন্মুখত আহে তাক মাৰি দিম আপোনাৰ কাৰণে মই কাৰোবাৰো সেই কৰিব পাৰো কাৰোবাৰো লাইফ ল'ব পাৰো আৰু কাৰোবাকো প্ৰটেক্ট কৰিবও পাৰো সো দেয়াৰফৰ নিজৰ শৰ্টটো কি কৰিছে সবুকে শ্ব' কৰিছে as a form of loyalty সবুকে নিজৰ শৰ্টটো কি কৰিছে শ্ব' কৰিছে না এই যে পইন্ট আউট কৰা বা শ্ব' কৰা এটোক আমি কি বুলি কওঁ ব্ৰ্যান্ডিশিং ঠিক আছে ব্ৰ্যান্ডিশ কৰা মানে আপুনি সবুৰে সন্মুখত এই বস্তুটো কি কয় শ্ব' অফ কৰিছে শ্ব' অফ কৰাটো সবচে ইজি এনে এক্সাম্পল হ'ব শ্ব' অফ কৰাক আমি ব্ৰ্যান্ডিশ কৰা বুলি কওঁ ফৰ এক্সাম্পল এনে নৰ্মেল সোসাইটিৰ আপুনি মানুহ বন্দুকৰ লগত দেখি নাপা ৰাইট কিন্তু কিছুমান থাকে নহয় জনে নিজৰ লগত বন্দুক লৈ থাকে না গোটেই সোসাইটিৰ আগত মানে বহুত মানুহ আছে তাৰে আগতে কৈ যায় ঐ তই কি কথা পাতিছে এই বন্দুকটো দেখা পাইছে সো দ্যাট ইজ ব্ৰ্যান্ডিশিং আ weapon ঠিক আছে নিজৰ weaponটো সবুকে দেখুৱাইছে দ্যাট ইজ ব্ৰ্যান্ডিশিং bequeath bolster আৰু besiege শব্দটো অলৰেডি আমি ডিসকাস কৰিছো brandish means to weave or flourish a weapon as a threat or in display দুইটাই থাকে যেনে মই আপোনাক সেকেন্ড এক্সাম্পলটো যে দিছো যে ক্ৰাউডৰ মাজত বন্দুকটো ওলাই ফেলে কৈছে কি কথা পাতি আছে সো as a threat আপুনি আপুনি বন্দুকটো সবুৰ আগত দেখুৱাইছে এটোক আমি ব্ৰ্যান্ডিশ কৰা বুলি কওঁ আপুনি যদি ডিসপ্লে as a loyalty যেনে আমি কোৱেশ্চনত দেখি পাও লয়ালটিৰ কাৰণে আপুনি ব্ৰ্যান্ডিশ কৰিছে তাতেও আমি হেতুৱে শব্দ ইউজ কৰিম Okay, moving on to the next question. The student tried to dash a difficult topic during the meeting with the professor. এই মাত্ৰ আমি already এটো answer গমে পালো difficult বা sensitive topic আপুনি যদি নিজতকে ডাঙৰ পদৰ মানুহৰ আগত আনিবলৈ গৈ আছে হেতক আমি কি বুলি কওঁ that is known as broach option C is the correct answer yes she took extra classes to bolster the confidence before that yes moving on to the next question the general used flattery the general used flattery to dash the reluctant soldiers into rejoining the mission মানে আপুনি কাৰোবাক প্লিড কৰিছে বা ফ্ল্যাটাৰি বাটাৰ কৰা কয় নহয় তেল মাৰা আপুনি তেল মাৰিছে বা আপুনি প্লিড কৰিছে প্লিজ কামটো কৰি দিয়া তো এটা এক্সাম্পল দিয়া আছে যে জেনারেল মানে গম পায় না জেনারেল নহয় দে আৰ্মিৰ জেনারেল কথা পাতিছে ঠিক আছে আৰ্মিৰ যি জেনারেল আছিলে তেখেতে কি কৰিছে ইউজড ফ্ল্যাটাৰি মানে তেল মাৰিছে কাক তেল মাৰিছে ৰিলাক্টেন্ট সোলজাৰ্স যিসকল সোলজাৰ্সে ফাইটত বা ৱাৰত যাবা খোজা নাই সিহঁতৰ ওপৰত তেল মাৰিছে বা প্লিড কৰিছে যে প্লিজ আপোনালোকে যদি কি কয় ৱাৰত নাযায় বা আপোনালোকে যদি বৰ্ডাৰত নাযায় তেন্তে আমাৰ প্ৰটেকশন কোনে কৰিব এক দেশৰ সেৱা কোনে কৰিব ৰাইট সো দেয়াৰফৰ এই যে তেল মাৰাৰ কথা পাতি আছো বা প্লিড কৰাৰ কথা পাতি আছো তাক আমি কি বুলি কম capitulate cajole censure coerce now censure শব্দটো অলৰেডি আমি জানো
Censure মানে কি criticize, sharply criticize কৰাক আমি censure বুলি কওঁ. So criticize তো কৰা নাই, censure হ'ব নোৱাৰে. Coerce, cajole নে capitulate? The correct answer here is cajole. Option B is the correct answer. আপোনালোকে কি দিছে? Cajole, সবে জানে আছেন. Yes, the correct answer is cajole. Now, coerce মানে হয় to means to force by threat. 300 মুভিখন চাইছে না আপোনালোকে? 300 মুভিজে ষ্টাৰ্টিং পাৰ্টটো থাকে, তাত পাৰ্চিয়ান যিটো মেছেঞ্জাৰ থাকে, সেই পাৰ্চিয়ান মেছেঞ্জাৰে গেটত কি আনে? মানুহবোৰৰ কংকাল বিলাক লৈ আহে, স্কালটো লৈ আহে। কিহৰ কাৰণে? থ্ৰেট, যে তোমালোকে যদি আমাৰ সাথ নিদিয়া তেন্তে তোমাৰ কিঙৰৰ কি কয় কংকালটো আমাৰ হাতত থাকিব। তাৰ পিছত যেতিয়া কথা পাতিবলৈ যায়, লিওনাইডেছৰ লগত কথা পাতিব যায়, লিওনাইডেছ কোন আছিলে? স্পাৰ্টানৰ কিং আছিলে। লিওনাইডেছৰ লগত কথা পাতিব যাওঁতে কি কৈছে, যে তোমালোকে যদি নিজৰ মাটি আৰু নিজৰ পানী আমাৰ আধীন কৰি নিদিয়া তেন্তে আমি তহঁতৰ যিমান উইমেন আছে আৰু চিলড্ৰেন আছে চবকে স্লেভ কৰি দিম আৰু বেচি দিম। ৰাইট, সো দ্যাট ৱাজ আ থ্ৰেট। সো যদি লিওনাইডেছে তেতিয়া সিহঁতৰ কথা, এই থ্ৰেটটো মানি ফেলে, সিহঁতৰ কথা মানি ললে হয়, then we could have used what? Coerce. ঠিকে আছে? Now censure meaning to already কৈয়ে দিছো মই আপোনাক. Yes, capitulate মানে কি হয়? Means to surrender, simple. Moving on to the next. The doctor showed remarkable dash in refusing to divulge the patient's detail. ধুনীয়া ধুনীয়া শব্দ ইউজ কৰা হৈছে ইয়াত. The doctor showed remarkable dash in refusing to divulge the patient's detail. Divulge মানে কি হয়? Divulge মানে হয় বা divulge বুলিও কোৱা হয়. Divulge মানে হয় যে পেশেন্টৰ ডিটেইলছটো দিব খোজা নাই। ঠিক আছে? Divulge মানে ওলাই দিয়া, দিব খোজা নাই। কি হ'ব লাগে আনসাৰ? King Xerxes tried to coerce King Leonidas into submission of বা ধুনীয়া প্ৰাক, বহুত ধুনীয়া, বহুত ধুনীয়া. Okay, so your answer কি হবে? The doctor showed remarkable dash in refusing. Remarkable what? Remarkable circumspect. Okay, remarkable circumspect. Now circumspect মানে কি হয়? Very and unwilling. ঠিক আছে? Unwillingness বুলি কওঁ. Unwilling to take risk. Risk লব খোজা নাই, যে আমি ডিটেইলটো আহে নহয়, পুলিচে কেতিয়াবা আহে ডক্টৰৰ তাত, যে আপুনি প্লিজ ডিটেইলটো দি দিয়ক, বা লয়াৰৰ তাতো যায় কেতিয়াবা পুলিচে, যে আপুনি প্লিজ নিজৰ ক্লায়েণ্টৰ ডিটেইলটো দি দিয়ক। লয়াৰে কি কয়? নাই নাই নাই, আমি নিজৰ ক্লায়েণ্টৰ ডিটেইলটো দিব নোৱাৰো, বিকজ যদি লয়াৰে নিজৰ ক্লায়েণ্টৰ ডিটেইলটো কি কয় পুলিচৰ আগত বা বেলেগ মানুহৰ আগত প্ৰকাশ কৰি দিয়ে, তেন্তে সেই লয়াৰৰ কি কয় আগত লয়াৰ কৰিব নোৱাৰে। দে কেনট ফাইট কেছেছ। সিহঁতৰ যিটো সেই থাকে, কাৰ্ডটো থাকে, সিহঁতৰ কাৰ্ডটো বা সিহঁতৰ গোটেই কাৰিয়াৰটোৱে শেষ হৈ যাব। ইট ইজ নট এডভাইচেবল। ক্যালাস মানে কি হয়? ক্যালাস মানে হয় নো ফিলিংস, শোয়িং নো ফিলিংস। আপুনি যদি ফিলিংস শ্ব নকৰে তাক ক্যালাস বুলি কোৱা হয়। ক্যাপ্ৰিচিয়াছ মিন্স ইম্পালচিভ, যে আপুনি ভাবি চিন্তি কাম কৰা নাই, আপুনি কিবা এটা কথা শুনিলে আপুনি তাৰে এগেইনষ্টত এক্ট কৰিব গলে, সেইটোক আমি কি বুলি কওঁ? ক্যাপ্ৰিচিয়াছ বুলি কওঁ। এণ্ড কজটিক মানে হয় শাৰ্পলি ক্ৰিটিকেল। এই মাত্ৰ আমি আৰু এটা শব্দ দেখি পাইছিলো, what was it? Censure. Censure কি আছিলে? অফিচিয়েল ডিসএপ্ৰুভেল আছিলে, শাৰ্প ক্ৰিটিসিজম আছিলে। সেম শব্দ আপুনি কজটিকৰ কাৰণেও ইউজ কৰিব। Moving on to the next question. The dash remark of the critic left the young artist feeling deeply discouraged. Sir, চাইছো যে মুভিখন। Okay. The dash remarks of the critic left the young artist feeling deeply discouraged. নতুন নতুন আপুনি ফিল্ডত আহিছে, ষ্টাৰ্টিঙত আপুনিও যেতিয়া জব কৰিবলৈ যাব, ষ্টাৰ্টিঙত মিষ্টেক কৰিব না। আপোনাৰ প্ৰথম মিষ্টেকতে যদি আপোনাৰ মেনেজাৰে বেয়াকে আপোনাক কৈ দিয়ে, সেনেধৰণে আৰ্টিষ্টিক ফিল্ডত কি থাকে? আপুনি নিজৰ আৰ্টটো চবৰ সন্মুখত ৰাখে, যে মই এই ড্ৰয়িংটো কৰিছো বা মই এই পেইন্টিংটো কৰিছো, আপোনালোকে এক্সিবিশনত আহক, মোৰ পেইন্টিংটো চাওক ন। প্ৰথমে আপোনাৰ ক্ৰিটিকে আহি পেলাই কয়, এই কি পেইন্টিং বনাইছা? পেইন্টিং বনাব নাজানা, এতে ৰঙা নহয়, এতে য়েল্লো ইউজ কৰিব লাগিছিলে, হে বহুত কিবা কিবি বেয়াকে যদি কৈ দিয়ে, আপুনি কি ডিমোৰেলাইজ হৈ যাব, ডিমোটিভেট হৈ যাব। ৰাইট, সো দেয়াৰফৰ ইয়াত আপোনাক কি সুধিছে? দ্য ড্যাশ ৰিমাৰ্কস। কেনেধৰণৰ ৰিমাৰ্কস? এই মাত্ৰ কৈছিলো মই, শাৰ্পলি ক্ৰিটিচাইজিং, পজিটিভ ৰিমাৰ্কস। ঠিক আছে? শাৰ্প ক্ৰিটিসিজম যদি আপোনাক দিয়া হয়, এটা আপোনাক কি কৰিব? ডিমোটিভেট কৰিব। ৰাইট, সো দ্য কাৰেক্ট আনসাৰ ইজ পজিটিভ। ইয়াৰ ভিতৰত ক্যান্ডিড শব্দটো আজিকালি আমি বহুত বেছি ইউজ কৰো, হেতৰ মিনিংও জানিব লাগে। ক্যান্ডিড মানে হয় অনেষ্ট। ঠিক আছে?
অলদো আমি ফটোগ্ৰাফিৰ কাৰণে এইটো শব্দ বেছি ইউজ কৰো যে ক্যান্ডিড পিকচাৰ এটা লোৱা ক্যান্ডিডত কেনে থাকে জেনাৰেলি আপুনি কেমেৰাত দেখি নাচায় আপুনি বেলেগত দেখিছে সো ক্যান্ডিড মানে হয় যে আপুনি বেলেগ কিবা কাম কৰি আছে আৰু তেতিয়া ফটোগ্ৰাফিটো লোৱা হৈছে সো অনেষ্ট আপুনি কিবা বেলেগ কাম অনেষ্টলি কিবা কাম কৰি আছে ক্যান্ডিডক আপুনি এনে ধৰণে হে কৰিব পাৰে লিংক কৰিব পাৰে ৱৰ্ডটোৰ লগত এনিৱেজ কমপ্লায়েন্ট মানে অবিডিয়েন্ট দে ল এটা দিয়া হৈছে বা পলিচি এটা দিয়া হৈছে আপুনি সেই লটো বা পলিচিটো মানিছে আপুনি কমপ্লায়েন্ট হয় আপুনি কমপ্লাই কৰিছে আপুনি মানিছে কমপ্লাই কৰা মানে মানা chivalrous is a very very old word it is a নাইটৰ আমি এটা কথা পাতিছিলো না সেই নাইটৰ জামানাৰে এইটো শব্দ হয় chivalrous মানে হয় courteous and gallant courteous মানে কি courteous মানে gentleman like জেন্টেল মানে কি কৰিব লাগে কোনোবা ছোৱালী যদি ডিষ্ট্ৰেছত আছে বা দিগদাৰত আছে হেল্প কৰিব লাগিব যদি আপোনাৰ নেশ্যন দিগদাৰত আছে আপুনি কি কৰিব লাগিব নিজৰ লাইফটো নেশ্যনৰ কাৰণে দিব লাগিব সো এনে ধৰণৰ মানুহক আমি chivalrous কওঁ গাড়ীখনত যদি আপুনি গৈ আছে গাড়ীৰ দৰ্জাখন খুলি দিলে সিটখন অকমান টানি দিলে আপোনাৰ মা দেউতাৰ লগত আপুনি গৈছে সো মাৰ কাৰণে আপুনি ৰেষ্টুৰেণ্টত সিট টানি দিছে সেইটোক আমি কি বুলি কওঁ chivalrous act বুলি কওঁ সো chivalrous শব্দটো আপুনি কিহৰ লগত ইউজ কৰিব chivalrous শব্দটো আপুনি ইউজ কৰিব লাগে gentleman Moving on to the next question, select the most appropriate antonym of callous. এই মাত্ৰ callous শব্দটো মই আপোনাক কৈছিলো so callous মানে কি হয় the young man showed chivalrous behavior by offering his seat to the elderly একদম perfect পৰাগ মই যেটো example দিছা এতে তুমি sentence হিচাপে বনাই আনি দিলা anyways so callous মই আপোনাক কি কৈছিলো callous মানে হয় যদি no emotion there is no emotion you are showing no emotion হেতক আমি callous বুলি কওঁ right so callous ৰ synonym কি হ'ব পাৰে callous ৰ synonym হ'ব আপোনাৰ heartless because emotion আপুনি show কৰা নাই indifferent একদম perfect synonym হয় callous ৰ unfeeling একো feeling নাই আপোনাৰ so therefore এই তিনটা শব্দটো আপোনাৰ synonym হৈছে কিন্তু কোৱেশ্চনত সুধিছে কি আপোনাক antonym সুধিছে মানে বিপৰীত কি হ'ব compensatory যে বেলেগৰ দুখ চাই আপোনাৰ দুখ লাগে বেলেগে আপোনাৰ মুখৰ কথা শুনি কেনে ভাবিব আপুনি প্ৰথমে সেইটো বস্তু ভাবি লয় তেন্তে আপুনি কি হ'ব you will be this word compassionate ঠিক আছে what will you will be compassionate আপুনি বেলেগৰ কথা ভাবে বেলেগে you এটা idiom আছে walk in someone's shoe so walk in someone's shoe মানে কি হয় যে বেলেগে কোনটো সিচুৱেচনেৰে গৈ আছে আপুনি নিজক প্ৰথমে হেতু সিচুৱেচনত প্লেস কৰক তাৰ পিছত ভাবিব যে কেনে ধৰণৰ ফিলিং হ'ব লাগে কেনে ধৰণৰ হ'ব নালাগে জেনাৰেলি আমি এটো বস্তু কেতিয়া কৰো এটা এজন আমি মুভি কি চাও মুভিত এটা হিৰো থাকে এটা ভিলেন থাকে হিৰোৰ তো ব্যাক ষ্টৰী দেখুৱা হয় যে হিৰো আগতে খুব বেছি গৰীব আছিলে তাৰ পিছত সি কাম কৰিলে তাৰ পিছত পইচা আহিলে পইচাৰ পিছত সি আমিৰ হৈ গ'ল কিন্তু ভিলেনৰ ব্যাক ষ্টৰী কোনো নেদেখে ভিলেন কিয় ভিলেন হৈছে ভিলেনে এনে ধৰণৰ এক্ট কিয় কৰিছে হেতু না মুভিয়ে দেখুৱাই না আমি সুধো কিন্তু আমি জানিব লাগে যেনে এটা মুভি আহিছিলে হলিউডৰ আই থিংক 2023 2024 জোকাৰ বুলি আই ডোন্ট নো আপোনালোকে মুভিটো চাইছে নে চোৱা নাই মাজতে মানে হলিউডত এনে এটা ফেজ চলিছিলে য'ত এন্টাগনিষ্টক বহুত বেছি আমি সেই কৰিছিলো প্ৰেজ কৰিছিলো সো ভিলেনৰ ওপৰত বহুত বেছি মুভি আছিলে তাতে এটা মুভি জোকাৰ আহিছে যে জোকাৰ এনে ধৰণৰ ভিলেন কিয় হল সোসাইটিয়ে কি কৰিছিলে তাৰ লগত যে সি এনে ধৰণৰ ভিলেন হৈ গল যে সোসাইটিক বাৰ বাৰ মাৰিব ট্ৰাই কৰি থাকে সো এই মুভিটো বহুত ভাল এক্সাম্পল হয় যে আমি কি কয় উই সি হাউ জোকাৰ ৱৰ্ক তাৰ শুট আমি ৱৰ্ক কৰি চাইছো এনিৱেজ মুভিং অন টু দ্য নেক্সট কুৱেশ্চন select the most appropriate antonym of brazen brazen or antonym কি হ'ব empathy yes good হেমং ঠিক লিখিছা empathy আৰু compassionate মোৰ বাৰ বাৰ শব্দটো নাহে compassionate আৰু empathy they are synonyms to each other yes brazen মানে হয় আপোনাৰ fearless হয় shameless হয় bold বুলিও আপুনি ক'ব পাৰে yes brazen মানে হয় আপোনাৰ bold audacious kind of ঠিক আছে brazen bold type of audacious so bold and shameless লিখিব পাৰো আমি
kind of audacious, ঠিক আছে? So therefore লেখা আছে audacious, so bold হৈ গল synonym, audacious হৈ গল synonym, shameless হৈ গল synonym, তিনটা শব্দ যি মই ইউজ কৰিছো অলৰেডি মই অপচনত দি থৈছো। so answer কি হ'ব? boldৰ opposite কি হয়? bold মানে ক্ৰিকেটৰ bold নহয় দেই, bold মানে আপুনি যে বুকু ফিন্দাই আগবাঢ়ি যায় তাক bold বুলি কোৱা হয়। so তাৰ opposite কি হ'ব? আপুনি ভয়তে যদি পিছ আহিছে, reluctant হয়, hesitant হয় আপুনি, তো আপুনি যদি hesitant হয়, reluctant হয়, ভয় কৰে আগবঢ়া পাৰে, তেন্তে আপুনি কি হৈ যাব? you will be meek, ঠিক আছে? meek হৈ গল, timid হৈ গল, reluctant হৈ গল, hesitant হৈ গল, these are all antonyms of brazen. Moving on to the next question. Select the most appropriate antonym of brevity. Brevityৰ antonym কি হ'ব? brevity নহয়, কাৰ লগত ইউজ কৰা হয়? brevity summarizing ৰ লগত ইউজ কৰা হয়, যে আপুনি বহুত কম শব্দ যদি ইউজ কৰে, ঠিক আছে, সৰু concise, brevity মানে concise, কম, okay? so therefore আপুনি যদি চাবলৈ যায়, এতে লেখা আছে conciseness, conciseness আপোনাৰ কি হ'ব? synonym হ'ব। terrace শব্দটো আমি ৰিসেন্টলি পঢ়িছিলো, terrace আপোনাৰ কি হ'ব? synonym হৈ যাব। now pithiness নে verbosity, এটা মই নাজানো, লেটস সে ইমাজিন কৰো এই কোশ্চেনটো এক্সামত আহিছে, এতিয়া মই নাজানো পিটনেছৰ মিনিংটো নাজানো, এটা হয় নে নহয় গম নাপাওঁ, কিন্তু আমি ভাৰ্বছৰ মিনিংটো বহুত বাৰ কৰিছো। ভাৰ্বছ মানে কি হয়? বহুত বেছি কথা পাতা, ভাৰ্বছ মানে হয় বহুত বেছি শব্দ ইউজ কৰা। সো দেয়াৰফৰ এতিয়া আমি শব্দ পঢ়ি আছো কি? ব্ৰেভিটি, ব্ৰেভিটি মানে কম, ভাৰ্বছ মানে বেছি, সো মোস্ট প্ৰবেবলি আনসার কি হ'ব লাগে? ভাৰ্বাচিটি হ'ব লাগে। ভাৰ্বাচিটি মানে হয় যে আপুনি বহুত বেছি শব্দ যদি ইউজ কৰিবলৈ গৈ আছে। conciseness, terseness and pithness, both all of them are synonyms, মানে সবতে আপোনাৰ মিনিংটো কি আহি গল। সো আপোনাৰ কাৰণে এটা নতুন শব্দ আহিছে এতে, pithness। সো pithness মানেও কি হয়? কনসাইজ কৰা, সৰু কৰা। মুভিং অন টু দ্য নেক্সট কোৱেশ্চন। capricious, এই মাত্ৰ capriciousৰ শব্দটো আমি পঢ়িছিলো আৰু মই কৈছিলো এই শব্দটো খুব ভাল হয়। capricious মানে কি হয়? what do you mean by capricious? using too many words, yes, correct. Verbosity মানে using too. She gave a meek apology and looked down at the floor. Good one. So what do you mean by capricious? Capricious মানে হয় sudden change of mood, হয় নহয়? কেতিয়াবা আমাৰ যে মৰ্নিং আমি আহিছো, অফিচত আহিছো, একদম হাঁহি মেলি আহিছো ধুনীয়াকে, খুব ভাল এক্টিভ হৈ আছে, আপুনি বহুত এনাৰ্জি আছে, কিন্তু কিছু সময়ৰ পিছত আপোনাৰ খং উঠিলে, কিছু সময়ৰ পিছত আপুনি কান্দি দিলে, সো সাডেন চেঞ্জ অফ যে মুড আপোনাৰ হৈ আছে, তাক আমি কি বুলি কওঁ? capricious বুলি কওঁ। সো এটা আনসার কি হ'ব লাগিব? what should be the answer? অপোজিট সুধিছে, ঠিক আছে, এন্টোনিম সুধিছে। ইয়াৰ ভিতৰত ফিকল মানে কি হয়? ফিকল মাইন্ডেড যে কয়, ফিকল মাইন্ডেড মানে someone who cannot decide, যোনে ডিসাইড কৰিব পৰা নাই, কেতিয়াবা ভাবে মই পাথ এত যাব লাগিব, কেতিয়াবা ভাবে মই পাথ বিত যাব লাগিব, সো তাক আমি ফিকল মাইন্ডেড বুলি কওঁ। সো দেয়াৰফৰ ফিকল কি হ'ব? সিনোনিম হ'ব, এন্টোনিম হ'ব নোৱাৰে। ইম্পালসিভ মানে কি হয়? ইম্পালসিভ মানে সাডেন, যে আপুনি শুনিছে কিবা এটা কথা আৰু আপুনি এক্ট কৰি দিলে, আপুনি ভাবা নাই, চিন্তা কৰা নাই, তাৰ ওপৰত এভিডেন্স বিচাৰিবলৈ যোৱা নাই। যেনে ইউপিত মাজতে আমি কি দেখি পাইছিলো? ক্ৰিমিনেলছ বিলাকক ইউপি পুলিচে ধৰে আৰু এনকাউন্টাৰ কৰিয়ে দিয়ে। এতিয়া জুডিচিয়াৰী আমাৰ তাত কিয় আছে? যদি আমি পুলিচৰ তাতে গোটেইখিনি পাৱাৰ দি দিওঁ যে পুলিচে ক্ৰাইমটো, ক্ৰিমিনেলক ধৰক, আৰু তাৰপিছত কি কয়, এভিডেন্সৰ দৰকাৰ নাই, যদি পুলিচৰ মতে, বহুত মুভিও এইটোক এনকাৰেজ কৰে, যেনে কি কয়, এই মুম্বাইৰ বহুতকেইটা মুভি বনিছিলে নহয় এনকাউন্টাৰৰ ওপৰত, সো এনকাউন্টাৰ এট ৱাডালা নে কি হেনে ধৰণৰ মুভি। সো আমি কি দেখি পাওঁ? ইয়াত পুলিচৰ হাতত ইমান পাৱাৰ আহি গৈছে যে সিহঁতে জুডিচিয়াৰীৰ কথা শুনাই নাই, সিহঁতৰ মতে ক্ৰিমিনেলে ক্ৰাইম কৰিছে, এভিডেন্সৰ দৰকাৰ নাই, সিহঁতে যদি মানে তেন্তে দে উইল কিল। সো দেয়াৰফৰ এই বস্তুটোক আমি কি বুলি কওঁ? ইম্পালসিভ বুলি কওঁ, বিকজ নাভাবা নিচিন্তাকে কামটো কৰা হৈছে, ৰাইট? কাৰেক্ট আনসার কি হ'ব? কাৰেক্ট আনসার হ'ব ইয়াতে steadfast. The correct answer will be steadfast. Capricious means prone to sudden change of mood. Antonym কি হ'ব? steadfast হ'ব, মানে resolutely firm, যিটো আপোনাৰ হে আহি যায়, whatever situation comes, আপুনি steadfast হৈ আছে, মানে আপুনি নিজৰ যিটো opinion আছে সেই opinionটো চেঞ্জ কৰা। Moving on to the next question. Antonym censure, censure আমি পঢ়িছোৱে। So censureৰ synonym হ'ব condemn, reprimand কি হ'ব? synonym হ'ব
ক্ৰিটিসাইজ কি হ'ব সিনোনিম হ'ব এন্টোনিম কি হ'ব এপ্লড এপ্লড মানে কি হয় প্ৰেজ কৰা applaud means to praise okay moving on to the next question clandestine ধুনীয়া শব্দ বহুত দিনৰ পিছত আনিছো মই clandestine or clandestine अब तक 56 হেমং আচ্ছা ঠিক আছে অপশন সি অপশন আচ্ছা মুভি চাই মানে আপোনালোকে বঢ়িয়া अब तक 56 yes এনিৱেজ ক্লেণ্ডেষ্টাইন মানে কি হয় কিবা এটা বস্তু যদি লুকাই কৰা হৈছে সিক্ৰেটলি কৰা হৈছে বা সিক্ৰেট থোৱা হৈছে যেনে এপষ্টিন ফাইলছ এতিয়ালৈকে আমাৰ কি সিক্ৰেট আছিলে ৰিসেন্টলি এটো কি কৰা হৈছে আনেবল ওভাৰ্ট কৰা হৈছে আগতে কোভাৰ্ট আছিলে এতিয়া ওভাৰ্ট কৰা হৈছে সো দেয়াৰফৰ clandestine means something which is done covertly something which is secret okay so antonym কি হ'ব secretive কি হৈ গ'ল synonym হৈ গ'ল covert operation মানে কি আছিলে covert operation মানে some operation done in secret hidden মানে তো already সবে জানে so covert or opposite কি হয় covert or antonym হয় আপোনাৰ overt overt মানে খোলাখুলি চবুৰ আগত যিটো কাম কৰা হৈছে যেনে এতিয়া মনেটাৰী পলিচি চেঞ্জ হয় মনেটাৰী পলিচি চেঞ্জ হোৱাৰ লগে লগে আপুনি দেখি পাব প্ৰেছ ৰিলিজ এটা কৰা হয় নতুন কিবা এটা পলিচি আপোনাৰ আহিলে গভৰ্ণমেণ্টে নতুন এটা পলিচি দিবলৈ গৈ সেইটো পলিচি যদি পাছ কৰিব লাগে ক'ত আহিব লাগে প্ৰথমে পাৰ্লিয়ামেণ্টত আহিব পাৰ্লিয়ামেণ্টত পাছ হোৱাৰ পিছতহে সেই পলিচিটো ল বনিব পাৰে হয় নে নহয় সো দেয়াৰফৰ এইবিলাক বস্তু কি খোলা খুলি হৈছে চবুৰ সন্মুখত হৈছে সেইটোক আমি ওভাৰ্ট বুলি কওঁ the correct answer is option C clandestine means kept secret done covertly now clandestine শব্দটো যদি আপোনাৰ মনত নাথাকে তেন্তে জাস্ট আপোনাক এটা কাহিনী কৈ দিওঁ যিটোৰ পাৰে আপুনি শব্দটো মনত ৰাখিব ঠিক আছে না মনত ৰাখিব যে জিওগ্ৰাফি অকমান জিওগ্ৰাফিৰ কথা পাতো ইয়াত আমি যদি চাওঁ যিটো ব্ৰিটেনৰ আৰু ফ্ৰান্সৰ বৰ্ডাৰ আছে নহয় ব্ৰিটেন আৰু ফ্ৰান্সে ল্যান্ড বৰ্ডাৰ শেয়াৰ কৰে ইফ ইউ নো আপোনালোকে যদি জানে তেন্তে ব্ৰিটেন আৰু ফ্ৰান্সে ল্যান্ড বৰ্ডাৰ শেয়াৰ কৰে আৰু এই বৰ্ডাৰটোত নহয় অফকোৰ্স বহুত বেছি চেকিং থাকে কিয় চেকিং থাকে বিকজ অফ ইউৰোপিয়ান ইউনিয়ন এতিয়া ইউৰোপিয়ান ইউনিয়নৰ কাৰণে কি হয় ইউৰোপিয়ান ইউনিয়নৰ কাৰণে সিৰিয়াৰ পৰা আফগানিস্তানৰ পৰা আৰু বেলেগ বেলেগ টাৰ্কিৰ পৰা বহুত কান্ট্ৰিজৰ পৰা নহয় ডিফাৰেণ্ট পিপল দে কাম ইনটু দ্য ইউৰোপিয়ান কান্ট্ৰিজ ঠিক আছে সিহঁতে ইউৰোপিয়ান কান্ট্ৰিত এণ্টাৰ লৈ লয় এতিয়া সিহঁতৰ তাত যিটো পাছপোৰ্ট থাকে বা হোৱাট এভাৰ ডকুমেণ্টছ থাকে সিহঁতে কি কৰে ডকুমেণ্টছবোৰ গোটেই সেই কৰি দিয়ে জ্বলাই দিয়ে মানে ডেষ্ট্ৰয় কৰি দিয়ে কিয় ডেষ্ট্ৰয় কৰে যদি আপোনাৰ তাত পাছপোৰ্টে নাথাকে তেন্তে ফ্ৰান্সে আপোনাক আপোনাৰ কান্ট্ৰিটো পঠাব নোৱাৰে বিকজ আপোনাৰ কান্ট্ৰি একচেপ্টে নকৰিব ডকুমেণ্টে নাই ডকুমেণ্টেশ্যনে নাই ৰাইট সো দেয়াৰফৰ সেইবিলাক মানুহে কি এই যে বৰ্ডাৰটো আছে না এই বৰ্ডাৰৰ কাষত খুব বেছি জংগল আছে বহুত জংগল আছে এই জংগলত নহয় সিহঁতে সৰু সৰু টেন্ট বনাই থাকে আৰু এই যে মানুহবিলাক থাকে ইয়াতে বৰ্ডাৰত এই মানুহ ক্লেণ্ডেষ্টাইন বুলি কোৱা হয় কিয় ক্লেণ্ডেষ্টাইন বুলি কোৱা হয় এই বৰ্ডাৰৰ পৰা বহুত ট্ৰাক্স নহয় ফ্ৰান্সৰ পৰা ব্ৰিটেন আৰু ব্ৰিটেনৰ পৰা ফ্ৰান্স যায় এতিয়া ফ্ৰান্সততো সিহঁতক বহুত বেছি কি কয় হিউমেন ৰাইটস বুলি ক'লেও ভুল নহব যে হিউমেন ৰাইটস দিয়া নহয় সিহঁতক জংগলত সিহঁতে থাকিব লাগে সো সিহঁতে কি কৰে এই ট্ৰাক্স বিলাকত সোমাই কিনি সিহঁতে ব্ৰিটেনত এণ্টাৰ কৰিব খোজে এতিয়া ব্ৰিটেন ব্ৰেক্সিট হৈ গৈছে সো দেয়াৰফৰ ব্ৰিটেনে এইবিলাক একচেপ্ট নকৰে যে বেলেগ ইমিগ্ৰেণ্টছ আমাৰ কাণ্ট্ৰিত ইলিগেলি আহক সো ইয়াত যিবিলাক এই মানুহবিলাক ধৰে সিহঁতক ক্লেণ্ডেষ্টাইন বুলি কোৱা হয় আকৌ সিহঁতে ফ্ৰেঞ্চ পুলিচক দি দিয়ে আৰু আকৌ ফ্ৰেঞ্চ পুলিচে অকমান দূৰ যাই পেলাই এই মানুহবিলাকক এৰি দিয়ে বিকজ সিহঁতেও একো কৰিব নোৱাৰে আকৌ প্ৰচেছিং নাই কাগজে নাই ডকুমেণ্টেশ্যনে নাই সো এই যে মানুহ আছে সিক্ৰেট কোভাৰ্ট হৈ আছে ইহঁতে সিক্ৰেট মিছন কি হল ফ্ৰান্সৰ পৰা ব্ৰিটেন যোৱা ইহঁতকে কি বুলি কোৱা হয় ক্লেণ্ডেষ্টাইন বুলি কোৱা হয় সো ময়ো এই শব্দটো যেতিয়া প্ৰথমবাৰ শুনিছিলো ইয়াতে শুনিছিলো সো দেয়াৰফৰ আপোনালোকেও এনেকে মনত ৰাখিব পাৰে এনিৱেজ মুভিং অন টু দ্য নেক্সট ৱৰ্ড এন্টোনিম অফ কোয়াৰ্স এই মাত্ৰ কোয়াৰ্স আমি কৰিছিলো কোয়াৰ্সৰ মিনিংটো কি কৰিছিলো মই কোয়াৰ্স মানে হয় থ্ৰেট দি ফেলে যদি কম্পেল কৰা হয় আপোনাক বা থ্ৰেট দি ফেলে ফোৰ্স কৰা হয় কিবা এটা বস্তু কৰিবলৈ বা কিবা এটা বস্তু মানিবলৈ কম্পেল শব্দটো আপুনি দেখিয়ে পালে কম্পেল হৈ গল ইন্টিমিডেট হৈ গল ফোর্স হৈ গল দিস আর অল সিনোনিমস
ইটা অপশন এ পারসিউট যে লেখা আছে পারসিউট মানেও কি হয় পারসিউট মানেও হয় হে কৰা যে মানুহজনক মই হে মানিবলৈ বাধ্য কৰো কিন্তু কিহেৰে বাধ্য কৰা মানে ফোৰ্সেৰে বাধ্য কৰা নাই আপুনি বেক কৰিছে যে প্লিজ মানি লোৱা প্লিজ এই কামটো কৰি লোৱা এনে ধৰণে যদি আপুনি বেক কৰে হেতক আমি কি বুলি কওঁ পারসিউট কৰা বুলি সো কম্পেল কৰা ইন্টিমিডেট কৰা বা ফোর্স কৰা these are all what these are all synonyms correct answer to কি হ'ব correct answer হ'ব পারসিউট কৰা পারসিউট মানে বেগ করা হয় ঠিক আছে জেন্টল ওয়েত আপনি যদি কারবাক মানি লব কইছে সো পারসিউট মিন্স টু কনভিন্স থ্রু রিজনিং রাইট কনভিন্স থ্রু রিজনিং আপনি রিজন বা এভিডেন্স দিছে হেতুর কথা পারসিউট কৰি আছে মুভিং অন টু দ্য নেক্সট কোয়েশ্চন আচ্ছা নেক্সট কোয়েশ্চন কৰা আগত থ্যাংক ইউ এভরিওয়ান আমাৰ 49.6 হৈ গল আই থিংক 6 হৈ গৈছে এবাৰ চেক কৰি দিয়কচোন ৰাতিপুৱা সোৱাতে 49.5 আছিল এতিয়া আপুনি 3-4 ঘন্টাৰ ভিতৰতে 49.6k কৰিয়ে দিলে সো আপোনাৰ নেক্সট জব যেটো আছে মই अगेन আকো টার্গেট নিদিও বিকজ ইটা কি আমাৰ 1 ঘন্টাতে 100টা সাবস্ক্রাইবার আপুনি কৰাই আছে যি অকল ষ্টুডেন্টে এই ক্লাসটো চাই আছে বা নতুনকে চাইছে আপুনি এটো ক্লাস সবৰ লগত শেয়াৰ কৰক আপোনাৰ ফ্ৰেণ্ডছৰ লগত ফ্যামিলিৰ লগত আৰু হিয়তক কক যে আপুনি ক্লাসটো চাই থাকোতে সাবস্ক্রাইব কৰি লব যে ক্লাসৰ তলত মোৰ এইটো ভিডিও চলি আছে না তলতে আপুনি বগা কালাৰত সাবস্ক্রাইব বুলি দেখি পাব আগতে ৰঙা হৈ থাকে আজিকালি বগা কৰি দিছে ইহতে সো এই সাবস্ক্রাইব বাটনটো যদি আপুনি ক্লিক কৰি দিয়া তো সাবস্ক্রাইবড পাস্ট টেন্সত হৈ যায় দ্যাট ইজ ইয়োৰ ওয়ার্ক যিমান সোনকালে আপুনি সাবস্ক্রাইবাৰ্স 50k লৈকে লৈ যায় আমাৰ গিভ অৱে হিমান সোনকালে আপোনাৰ কোৱা হ'ব সো 49.6k হোৱা নাই আচ্ছা বহুত কম আই থিংক 50টা আৰু সাবস্ক্রাইবার লাগে আমাৰ 49.6 হৈ যাব সো লেটস হোপ যে এই ক্লাসটো শেষ হোৱালৈকে আপোনাৰ 49.6k হৈ যাওক ঠিক আছে মুভিং অন টু দ্য নেক্সট কোয়েশ্চন সিলেক্ট দ্য মোস্ট এপ্ৰোপ্ৰিয়েট এন্টোনিম অফ ব্রিউস্ক এতক ব্রিউস্ক বুলি কয় ঠিক আছে what do you mean by ব্রিউস্ক ব্রিউস্ক মানে হয় যাৰ ম্যানার্স নাই এটা সোসাইটিত যদি আপুনি থাকিব খোজে এল্ডাৰৰ লগত কেনেকে কথা পাতিব লাগে বা ডাইনিং টেবলত যদি আপুনি খানা খাব বহিছে নিজৰ ম্যানেজাৰৰ লগত নিজৰ এল্ডাৰ্ছৰ লগত আপুনি খানা খাব বহিছে তেন্তে দেয়াৰ ইজ আনাদাৰ ৱে এটা ম্যানাৰ থাকে কি কয় ডাইনিং টেবল ম্যানাৰ্স বুলি কয় ৰাইট সো ডাইনিং টেবল ম্যানাৰ্স সো সেই ম্যানাৰ্সটো যাৰ নাই যোনে খুব বেছি এব্ৰাপ্ট হয় ঠিক আছে ওয়াইল্ড হয় তাক আমি ব্রুস্ক বুলি সো দেয়াৰফৰ ব্রুস্কৰ এন্টোনিম সুধিছে ইয়াতে blunt curt abrupt এই তিনটা কি হৈ গল এই তিনটা হৈ গল synonym these three options are synonym so what is the antonym আপোনাৰ কি হ'ব courteous যে আপোনাৰ তাত manners আছে right হেতু courteous হোৱা বুলি ক courteous যেনে আপুনি এটা হোটেল হস্পিটেল বা এটা বিল্ডিঙত সোমাবলৈ গৈ আছে এটা গেটটো আজিকালি যিমান বিল্ডিং থাকে গেটটো নিজে বন্ধ হৈ যায় আপুনি দেখি পাইছে আপোনাৰ পিছফালে এজন লেডি আহি আছে বা এটা ওল্ড উইমেন আহি আছে আপুনি কি কৰিলে আপুনি ভিতৰত সোমালে আৰু তাৰ পিছত নিজৰ গেটটো ধৰি থৈছে সো দ্যাট হে লেডি বা হে ওল্ড উইমেন বা ওল্ড মেনটোৱে সোমাই যাব পাৰে হেতুক আমি কাৰ্টিয়াছ ম্যানাৰ বুলি কওঁ সো দ্যাট ইজ ম্যানাৰ ঠিক আছে So brusque মানে কি আছিলে abrupt or offhand in manners সেইটো গলো ভাল manners নাই যাৰ ভিতৰত তাক আমি brusque বুলি কওঁ condescender কি হ'ব meaning so condescend কৰা মানে কি হয় মই কম condescend মানে ভাবে আপুনি ভাবিছে যে আপোনাৰ আগত বা আপোনাৰ সন্মুখত বা আপোনাৰ লগত যিমান মানুহ আছে সিহঁত আপোনাতকে খুব কম জানে so you are condescending ঠিক আছে condescending মানে আপুনি নিজক সবুৰ ওপৰত superior বুলি ভাবিছে তো হেতু হল condescending okay so condescending হেতু now what will be the antonym opposite কি হ'ব demean কৰা patronize কৰা belittle কৰা নে respect কৰা now demean আৰু belittle এটোটো আমি গমে পালো same meaning হয় and these two are synonyms কা synonym হ'ব condescender synonym এই দুটা হৈ যায় option A আৰু option C now patronize আৰু respect ইয়াৰ ভিতৰত কোনটো আনসাৰ হ'ব লাগে yes totally correct the correct answer is option D respect ঠিক আছে patronize কৰাও আপোনাৰ কি হ'ব synonym হ'ব condescend don't patronize me বুলি কয় ন a person who is intolerant towards people with different views or beliefs for example মই হিন্দু
মই হিন্দু ভগৱানৰ ওপৰত বিলিভ কৰো আপুনি ভগৱানৰ ওপৰতে বিলিভ নকৰে ইউ আৰ এন এথিষ্ট বেলেগ এজন মানুহ আছে যোনে ইছলাম ধৰ্মৰ ওপৰত বিলিভ কৰে কোনোবাই শিখৰ ওপৰত বিলিভ কৰে হোৱাট এভাৰ ঠিক আছে কিন্তু মই আপোনাৰ একদম পইণ্ট অফ ভিউ নামানো মই কৈছো যে নহয় হিন্দু ধৰ্মক বাদ দি বেলেগ ধৰ্মই নাই আমাৰ ধৰ্মৰ পৰা বেলেগ ধৰ্ম মিলিছে আৰু যোনে মানিছে যে ভগৱান নহয় তাকতো আমাৰ মাৰিবলৈ যাওঁ so therefore who am I মই কোন হয় ইংলিছত মোক কি বুলি কোৱা হ'ব yes I will be known as a bigot মোক কি বুলি কোৱা হ'ব bigot বুলি কোৱা হ'ব so এনে ধৰণৰ মানুহ যোনে ইনটলাৰেন্ট হয় বেলেগৰ পইণ্ট অফ ভিউ এটা বহুত সিম্পল এক্সাম্পল আপোনাক দিওঁ ৰিসেন্টলি যোৱা বছৰে কুনাল কামৰা এটা কমেডিয়ান আছিলে আপোনালোকে কেছটো শুনিছে চাগে কুনাল কামৰা এটা কি কয় ষ্টেণ্ড আপ কমেডি কৰি আছিলে তাৰে অফকোৰ্স চিফ মিনিষ্টাৰৰ ওপৰত কৰি দিলে ঠিকে আছে চ' তাৰে মানুহবিলাক একদম ওলাই আহিছে কেনেকে কুনাল কামৰা এনেকে আমাৰ চিফ মিনিষ্টাৰ এগেইনষ্টত ক'ব পাৰে এই একদম যিটো ষ্টেজত কৰিছিলে সেই ষ্টেজখন একদম ভাঙা মেলা কৰিছে এতিয়া কুনাল কামৰাই ৰেকৰ্ড কৰিহে ইউটিউবত দিছে সেইটো ভিডিঅ' ৰাইট চ' ইহঁতে গুচি গ'ল এতিয়া তাতে কুনাল কামৰা নাই whatever it is so আপুনি যদি ইনটলাৰেন্ট হৈ যায় বেলেগ অফ পইণ্ট অফ ভিউ হেতুক আমি কি বুলি কম bigot বুলি কম so bigot is one who is intolerant of different opinions or groups opinion বা গ্ৰুপৰ এগেইনষ্টত আপুনি গুচি যায় যদি আপোনাক bigot বুলি কোৱা right moving on to the next question sir add বহুত আহে a person who boasts excessively about their own achievements ha মই চৰকাৰী চাকৰি পাইছো মই এই কৰিছো মই সেই কৰিছো মই নিজৰ জীৱনত এই কৰিলো সেই কৰিলো যোনে নিজৰ ওপৰতে খুব বেছি কথা পাতে ব্ৰেক কৰে নিজৰ কথা নহয় নিজৰ এচিভমেন্টছৰ কথা দেই নিজৰ ওপৰতে যদি নিজৰ কথাই কৈ থাকে তাকতো আমি নাৰ্চিছিষ্ট বুলি কওঁ সেইটো আমি জানো কিন্তু নিজৰ কি কয় এচিভমেন্টছৰ ওপৰত যোনে কথা পাতে তাক আমি কি বুলি কওঁ নহয় নাৰ্চিছিষ্ট নকওঁ নাৰ্চিছিষ্ট হ'ল someone who talks about himself or herself নিজৰ কথা খুব কয় নিজৰ এচিভমেন্টছৰ কথা যদি খুব কয় তেন্তে কি বুলি কোৱা হ'ব then you will be known as braggart নতুন শব্দ প্লিজ write it down কোনো এটো কোৱা নাছিলে so a person who boasts excessively about their own achievement মই কি কয় কমপ্লিমেন্টাৰী এটো পাইছিলো ৰেচত মেৰাথন দৌৰিছিলো তাতে কমপ্লিমেন্টাৰী হে পাইছো মোৰ পিছত বাকি যিমান ইণ্ডিয়ান আছিলে সব মোৰ পিছতে আছিলে সো নিজৰ এচিভমেন্টৰ কথা জনে খুব বেছি কয় তাক আমি ব্ৰেগাৰ্ড বুলি কওঁ moving on to the next question the mercy or leniency shown by an authority to an offender এটা শব্দটোৰ ইম্পৰ্টেন্স হল by an authority mercy or leniency shown by an authority to an offender মানে এটা ক্ৰিমিনেলৰ ওপৰত আপুনি যদি মাৰ্সি শো কৰে তেন্তে আপোনাক কি বুলি কোৱা হ'ব সেই অ্যাক্টটো কি কোৱা হ'ব মানুহজনৰ কথা পাতা নাই সেই অ্যাক্টটো এই যে মাৰ্সি শো কৰা অ্যাক্টটো হৈছে ঠিক আছে যেনে থাকে নহয় ফাঁসিৰ আপোনাক ফাঁসি দিয়া হৈছে কোনোবা এজন ক্ৰিমিনেলক ফাঁসি দিয়া হৈছে আৰু লাস্ট তাৰ কি থাকে হাই কোৰ্টত যায় সুপ্ৰিম কোৰ্টত যায় যদি দুইটাতে এখন ৰেহাই পোৱা নাই তেন্তে কি কৰিব প্ৰেসিডেন্টৰ তাত যাব সো অথৰিটি কোন হল প্ৰেসিডেন্টে যদি কয় কি ঠিকে আছে ইমান ডাঙৰ গুনাহ কৰা নাই বা ইমান ডাঙৰ ক্ৰাইম কৰা নাই যে ফাঁসি দিব লাগে তেখেতে কি কৈছে মাৰ্সি দিছে সো এই মাৰ্সিটোক আমি কি বুলি কম এই অ্যাক্টটোক আমি কি বুলি কম ক্লেমেন্সি বুলি কম what will it be known as clemency yes option B is the correct answer moving on to the next question a person who is a fool or someone who makes people laugh through ridiculous behavior না ইয়াৰে ভিতৰত নহয় গোটেইকেইটা অপশ্যন বহুত ক্লোজ হয় right the options are very close to the meaning কিন্তু আপুনি চাব লাগিব a person প্ৰথমেতো লেখা আছে a person ঠিক আছে a person who is a fool ইয়াতো একদম বুৰ্বকে হয় নহয় বা someone who makes people laugh through ridiculous behavior আমাৰ সবুৰে ফ্ৰেন্ডছ গ্ৰুপত এজন এনে ধৰণৰ মানুহ থাকে যোনে কিবা এটা কথা কৈ দিব যিটোৰ কাৰণে হাঁহি উঠে হেতু লজিক্যালো হ'ব পাৰে বাট বেছিভাগ টাইম ইলজিক্যাল থাকে সো এনে ধৰণৰ মানুহক আমি কি বুলি কওঁ নাই ক্লাউন নহয় ক্লাউনছ প্ৰফেশন ক্লাউন কি হয় প্ৰফেশন ক্লাউন আৰু কমেডিয়ান ইহত প্ৰফেশনাল হয় these two are professionals
কি প্ৰফেশন হয় ইহঁতৰ প্ৰফেশনে হয় যে মানুহ নিজৰ এক্টেৰে বা নিজৰ কথাৰে লাভ আনা, ঠিক আছে, এন্টাৰটেইন কৰা। সো ক্লাউন আৰু কমেডিয়ানটো আপোনাৰ সেই হৈ গ'ল, প্ৰফেশনেল হৈ গ'ল। এতিয়া আমি প্ৰফেশনেল মানুহৰ কথা পাতাম। এতিয়া এনে ধৰণৰ মানুহ কথা পাতিছো যোনে নিজৰ এক্টেৰে এই কামটো কৰে, ঠিক আছে, ইচ্ছাৰে কৰে। The correct answer is buffoon. A fool, ঠিক আছে, someone who is a fool, তাক আমি buffoon বুলি কওঁ। playful word হয় দে, although it is negative but it is a very playful word. We don't directly use it everywhere, কিন্তু আপুনি নিজৰ ফ্ৰেণ্ডছৰ আগত ক'ব পাৰে যে you are a buffoon, you are a buffoon মানে you are comic, you are a fool, হেতু ক'বলৈ এটা মানে ভাল শব্দ আপুনি ইউজ কৰিব পাৰে, that is buffoon. A buffoon means a ridiculous but entertaining fool, ঠিক আছে, ridiculous কিন্তু entertaining. Moving on to the next question. The losing army had no choice but to dash after running out of supplies. Assam Rifles নহয় এটা গান আছে, I don't know আপোনালোকে শুনিছে নে শুনা নাই। बल्लू राम का बदन जमीन के नीचे है, बल्लू राम का बदन जमीन के नीचे है, बल्लू राम का बदन जमीन के नीचे है, तो हमें उसका राशन मिलता है। শুনিছে নে শুনা নাই? শুনা নাই যদি শুনিব, ইউটিউবত আছে না। এই গানটোৰ ওপৰত একচুৱেলি এটা কাহিনী আছে। কাহিনীটো হ'ল যে যেতিয়া নাগালেণ্ডৰ ওপৰত চিজ হ'ব ধৰিছে নহয়, তেতিয়া আছাম ৰাইফলছ মানে জাপানে চিজ কৰিব ধৰিছে, তেতিয়া নাগালেণ্ডৰ বৰ্ডাৰত নহয় আছাম ৰাইফলছ আছিলে। এতিয়া কি হ'ল, বল্লুৰাম বুলি এটা হাৱালদাৰ আছিলে, চিপাহী আছিলে, তেখেতৰ বহুত আগতে মানে ডেথ হৈ গ'ল, কিন্তু কাগজত ডেথ হোৱা নাই। তো তাৰে জনে ছাপ্লাইজ কাউণ্ট কৰে, সেই মানুহজনে কি কৰিলে, কৈছে বল্লুৰাম জিন্দাই আছে আৰু বল্লুৰামৰ নামতো বহুত ৰাচন আনি আছে। Now, at one point of time, Nagaland supply to কাটি দিছে জাপানে, যে নাগালেণ্ডৰ পৰা ইণ্ডিয়াৰ পৰা নাগালেণ্ডত ছাপ্লাই যোৱা নাই। কিন্তু পিছত গম পালে যে বল্লুৰামৰ নামত কোৱাৰ্টাৰ মাষ্টাৰ বুলি কয়, যোনে এই ৰাচন বিলাক আনে নহয়, কোৱাৰ্টাৰ মাষ্টাৰে কি কৰিছে, বল্লুৰামৰ নামতো বহুত বেছি ছাপ্লাই আনি থৈছে। সো সেইখিনি সময়ত যেতিয়া আপোনাৰ এই ছাপ্লাই লাইনটো কাট হৈ গৈছিলে, তেতিয়া বল্লুৰামৰ নামত যিখিনি ৰাচন আহিছিলে সেইটোৱেদি নাগালেণ্ডৰ কাষত যিবিলাক আৰ্মি আছাম ৰাইফলছৰ মানুহ আছিলে, লগতে গাঁৱৰ যিমান মানুহ আছিলে, সিহঁতক সেই খান্দাটো দিয়া হৈছিলে। তাৰ পৰা এইটো গানটো আহিছে, ৰাইট? সো দ্যাট ইজ হোৱাট, যদি আপোনাৰ ছাপ্লাই শেষ হৈ গ'ল হয় এট দ্যাট পইণ্ট অফ টাইম, যদি নাগালেণ্ডত আছাম ৰাইফলছৰ ছাপ্লাই শেষ হৈ গ'লে, তেন্তে সিহঁতৰ তাত দুটাই সেই থাকিলে, দুটাই ৱে থাকিলে। এটা হ'ল যে ইয়াতো নিজকে সেই কৰি দিয়া, নিছাৱাৰ কৰি দিয়া, যে আৰতো আকৌ নাহে, মই যাই পেলাই যুদ্ধই কৰি লওঁ, মৰি যাওঁ। ছেকেণ্ড হ'ল চাৰেণ্ডাৰ কৰি দিয়ে, যিটো ৱেষ্ট পাকিস্তানে ইণ্ডিয়াৰ সন্মুখত কৰিছিলে। বাংলাদেশ যিটো নতুন হ'ল, সেইটো কি হ'ল, পাকিস্তানে চাৰেণ্ডাৰ কৰে। এই চাৰেণ্ডাৰ কৰাকে আমি কি বুলি কওঁ, কেপটুলেট বুলি কওঁ, ঠিক আছে। দিছ ইজ নন এজ কেপটুলেট। চ' আপুনি এনেধৰণে দেখা পাইছে না মই কোনটো কাহিনীৰে শব্দটো কানেক্ট কৰিছো। চ' এনেকে শব্দটো যেতিয়া আপুনি কাহিনীৰ লগত কানেক্ট কৰিব নহয়, তেতিয়া শব্দটো বেছি দিনৰ কাৰণে মনত থাকিব আপোনাৰ। The correct answer here is capitulate. Capitulate মানে কি হয়, to surrender under pressure. Capitulate means to surrender under pressure. Retaliate করা মানে কি, retaliate করা মানে fight করা, fight against. Retaliate means to fight back. Advance মানে আপুনি আগবাঢ়ি গৈছে, to move forward. Regroup কৰা মানে আপুনি পিছ পৰি আহিছে আৰু reorganize কৰিছে, যে ফাইট কৰিব যাম, প্ৰথমে ঘূৰি আহো, আকৌ reorganize, নিজৰ reinforcementটো আনো, বেলেগ মানুহ আনো, জয়ী হৈ পেলাই আকৌ আমি আগবাঢ়ি যাম। Okay. She appreciated his dash in admitting his mistakes rather than making excuses. Very nice, Parag. Honi se sobe gathering hoy hat tali baja. Yes, correct. So she appreciated his dash in admitting his mistakes rather than making excuses. So এই ৱৰ্ল্ডটোত মোৰ মায়ে এটা কথা কৈছিলে দেই, এই যে আমি যিটো ৱৰ্ল্ডত আছো নাই, এই ৱৰ্ল্ডত দুই প্ৰকাৰৰ মানুহ থাকে। এটা হ'ল যোনে নিজৰ মিষ্টেকটো মানি লয় আৰু সেই মিষ্টেকৰ ওপৰত কাম কৰে, আৰু ছেকেণ্ড কাইণ্ড অফ মানুহ থাকে যোনে এক্সকিউজেছ বনায়। জেনেৰেলি বেয়া নাপাব আপোনালোকে, মই জেনেৰেলি দেখি পাইছো যে আমাৰ কাণ্ট্ৰিত নহয়, এই ছেকেণ্ড টাইপ অফ মানুহ বেছি আছে, যোনে মিষ্টেক নামানে। সেইকাৰণে ৰোড ৰেজ কিয় হয়? ৰোড ৰেজ এজন পাৰ্টিৰতো ভুল থাকিবই নহয়, যদি পাৰ্টিৰ ভুলে নাথাকে তেন্তে ৰোড ৰেজে নহলে হয়। চ' এটা পাৰ্টিৰতো ভুল আছে, কিন্তু কোনো নিজৰ মিষ্টেক মানিব নোখোজে, চবে এক্সকিউজ বা খং কৰি দিয়ে। খং is a type of excuse, ঠিক আছে। So therefore, anyways,
she appreciated what তেখেতে কি ভাল পালে যে মানুহজনে এক্সকিউজ বনোৱা নাই নিজৰ এই বস্তুটো মানি লৈছে যে মোৰে ভুল হৈছে আৰু এই মিষ্টেকৰ ওপৰত মই কাম কৰিবলৈ গৈ আছো সো therefore হেতু ডিসেপশন বুলি কম নহয় ডিসেপশন মানে হয় কি কয় চকুত আপোনাৰ বালি দিয়া বুলি যে কয় বালি মাৰা বুলি কয় ডিসেপশন মিন্স দ্যাট ঠিক আছে ইভেশন মানে বাচি যোৱা arrogance মানে আপুনি মানি লোৱা নাই সো কারেক্ট আনসার কি হ'ব the correct answer is candor candor in admitting his mistake candor means quality of being open and honest this is a quality least found in people a gote world নহয় এটো কোয়ালিটি বাসি থাকা নাই ইমান কম হয় একচুয়ালি ইটারে কথা নহয় আগৰ পারে এই কোয়ালিটিটো মানুহৰ ভিতৰত নাই ইমানে কম এই কোয়ালিটিটোৰ ওপৰত বহুত কাহিনী আমি শুনিলো শুনিছে চাগে আপুনি ৰাজা ৰবিচন্দ্ৰন কৈছিল ৰাজা হৰিশ্চন্দ্ৰৰ নামটো শুনিছে আপুনি অনেষ্টিৰ ওপৰতে কাহিনীটো বনাই আছে এটো ইন্ডিয়ান হয় বাইবেলত আপুনি কিং সলেমন বুলি শুনিব কিং সলেমন সেম একদম সেম ক্যারেক্টারিস্টিক অনেষ্ট হয় জাস্ট হয় নিজৰ কি কয় ক্রাউডৰ বা নিজৰ পাব্লিকৰ কথা ভাবে কাহিনী যেটা বহুত বেছি হৈ যায় না কিবা এটা বস্তুৰ ভিতৰত কিয় হয় জানা বিকজ হেতু কোয়ালিটি মানুহৰ ভিতৰত থাকি যোৱা নাই অকল কাহিনীত বাছি গৈছে anyways the correct answer here is candor মানে হয় being open and honest second last question of the day the knight was praised for his dash behavior in protecting the defenseless villagers so villagers তাত নিজৰ ডিফেন্স নাছিলে হি কি কৰিলে bravely গাঁওক protect কৰিছে so bravely লগত cowardly আমি কৰিব নোৱাৰো reckless is careless careless মানে একো ফিলিং নাই so আমি কি আনসারটো দিম chivalrous chivalrous will be the correct answer এতিয়া এই মাত্ৰ আমি মিনিং অলৰেডি দেখিয়ে পাইছো last question of the day his dash argument backed by evidence convinced even the most skeptical judges his dash argument কেনে ধৰণৰ আর্গুমেন্টের কথা পাতিছো যেতিয়া আপুনি কোৰ্টত থিয় হ'ব না কেতিয়াবা এটা লয়াৰে যেতিয়া কৈ থাকে না কথাবিলাক আপুনি শুনিব ইট ইজ ভেরি কনভিনসিং মানে মই জাজ হলে তো মই একদম কনভিন্স হয়ে গলো হয় সেইকাৰণে জাজ যেটা এটা পাতা হয় আপুনি কেতিয়াবা পঢ়িছে পলিটিক তো পঢ়িছে না আপোনালোকে সুপ্রিম কোর্টৰ বা হাই কোর্টৰ জাজ হ'ব লাগিলে হোৱাট আৰ দ্য এলিজিবিলিটি আহে কোয়েশ্চন পেপাৰত পঢ়িব আপোনালোকে ঠিক আছে সো এলিজিবিলিটিত আপুনি দেখি পাব দেয়াৰ শুড বি এক্সপিৰিয়েন্স উইদাউট এক্সপিৰিয়েন্স আপুনি জাজ হ'ব নোৱাৰে কিয় হ'ব নোৱাৰে নহলে লয়াৰে নহয় আপোনাক একদম আইসক্রিমৰ দৰে খাই দিব because they are so experienced they are so convincing therefore his dash argument কেনে ধৰণৰ কনভিন্সিং আর্গুমেন্ট হ'ব লাগিব ক্লিয়াৰ আর্গুমেন্ট হ'ব লাগিব আৰু ক্লিয়াৰ আৰু কনভিন্সিং শব্দক আমি এটা শব্দৰে যদি ৰিপ্ৰেজেন্ট কৰো হেতু কোজেন্ট বুলি কোৱা হয় the correct answer is cogent argument backed by evidence convinced even the most skeptical judges the skeptical of the মানে কি হয় questioning skeptical means what skeptical means questioning জনে রিজনৰ ওপৰত বিলিভ কৰে ডাইৰেক্ট বিলিভ কৰি নলয় so the correct answer will be option B নহয় আনকনভিন্সিং নহয় হিজ আনকনভিন্সিং আর্গুমেন্টে কেনেকে জাজক হে কৰিব কনভিন্স কৰিব নোৱাৰে পজিটিভ হয় সেন্টেন্সটো আমি কেনেকে এতে নেগেটিভ শব্দ দিব পাৰো আনকনভিন্সিং হ'ব নোৱাৰে ফিবল হ'ব নোৱাৰে ভেগ হ'ব নোৱাৰে the correct answer will be cogent okay so with this we are at the end of the session আমি at the session to end কৰো and I hope যে সেশনৰ এন্ডলৈকে আমাৰ কি কয় সাবস্ক্রাইবার্স যে আছিল সাবস্ক্রাইবার্স 49.6 হৈ যাওক because I am expecting যে অহা কালিলৈকে আমাৰ সাবস্ক্রাইবার্স 50k হৈ যাব মানে তাৰে সেলিব্রেশনৰ কাৰণে অলৰেডি বেলুন সেলুন আনিয়ে থলো মই so therefore please অফিসত মই অলৰেডি কৈ দিছো যে আমাৰ ষ্টুডেন্টস ইমান ভাল হয় most probably কাইলে গধূলিলৈকে মই আপুনি কালি গধূলিলৈকে টাইম দিছো কালি গধূলিলৈকে most probably 50k হৈ যাব so thank you everyone আপোনালোকে সাবস্ক্রাইব কৰক যিসকল ষ্টুডেন্ট এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই পাৰিলে আপুনি নিজৰ ফ্ৰেণ্ডছৰ লগতো শেয়াৰ কৰিব আৰু অফ কোর্স এটোতো হল সেকেন্ডাৰী আপোনাৰ প্ৰাইমেৰী অবজেক্টিভ হৈছে যে এই বছৰ আমি এটা সৰকাৰি চাকৰি লব লাগিব তাৰে সহায়ৰ কাৰণে অনলি কম্পিটিশন আছে নিজৰ 50k কৰিবলৈ নাই হৈ গল দ্যাট ইজ সেকেন্ডাৰী খুব ভাল কথা আমাৰ 50k হৈ যাব তাৰে আগতো হৈ যাওক 100k আপুনি কৈ আছে 100k 1 মিলিয়ন হৈ যাওক থ্যাংক ইউ সো মাচ ফর ইয়োর উইশেস কিন্তু প্রাইমেরি আমার কি প্রাইমেরি মোটিভটো হৈছে আপোনাৰ চাকৰি সো আপোনাৰ চাকৰিৰ ওপৰতো হিমানে গুৰুত্ব দিব যিমান গুৰুত্ব আমি বাকি কামতো দি আছো ঠিক আছে থ্যাংক ইউ এভৰিওয়ান আকৌ লগ পাম আপোনালোকক নেক্সট ক্লাছত মনত ৰাখিব ৰাতিপুৱাৰ ক্লাছটো আমাৰ গ্ৰামাৰ সেকশন হয় আৰু দুপৰীয়াৰ ক্লাছটো আমাৰ ভোকাবুলাৰি সেকশন থ্যাংক ইউ বাই বাই